শৰৎ মানেই প্ৰকৃতিৰ বুকুত সৌন্দৰ্যৰ এক অপূৰ্ব সমাহাৰ। শৰৎ মানেই শুকুলা মেঘ, ৰিপ ৰিপ বতাহত শুভ্ৰ কহুৱাৰ লয়লা। নিয়ৰসনা দুবৰিৰ দলিচাত শুভ্ৰ শেৱালিৰ হাঁহি। শৰৎ অহাৰ লগে লগে শেৱালি পাহিয়ে যেন মিচিকিয়াই বিলাই যায় মধুৰ ঘ্ৰাণ। শেৱালি পাহিয়ে কোমল মিচিকি হাঁহিৰে মাতিলেহি খিৰিকী মুখতে দুবৰি বনতে নিয়ৰ মুকুটমণিয়ে হাঁহিলেহি শাৰদী পুৱাতে। শৰতৰ আগমনে প্ৰফুল্লিত কৰে মন, আনি দিয়ে দুৰ্গোৎসৱৰ বতৰা। শৰততে আৰম্ভ হয় শ্ৰীকৃষ্ণৰ ৰাসলীলা। ঢকুৱাখনাৰ চৌদিশে এতিয়া আহিনময় পৰিৱেশ। প্ৰাণ চঞ্চলা নৈৰ পাৰত আহিনৰ নীলা আকাশৰ তলত সুকোমল কহুৱাৰ নাচোনে উতলা কৰিছে মন। হাজাৰ হতাশাৰ পাছতো শৰৎ বুলিলে শেৱালিৰ গুণ, কহুৱা ফুলৰ ঢৌ। শৰৎ বুলিলে ভাল লাগে। শৰতৰ পৰাই আমাৰ এই পূজা পাৰ্বণ অনুষ্ঠানবিলাক হয়। মানুহৰ মনবিলাক খুব সুস্থিৰ হৈ উঠে, সবল হৈ উঠে। শৰৎ মানেই যেন সৃষ্টিৰ সফুৰা। শৰৎ কালতেই ঢকুৱাখানাৰ নদীৰ কাষে কাষে শৰতৰ বতৰত কহুৱা ফুল, শেৱালিৰ সুবাস, এইবোৰ আমি পৰিৱেশ দেখিবলৈ পাওঁ। শৰৎ আহিলেই ৰাস নৃত্য, ৰাসলীলা এই অনুষ্ঠানবিলাকো আমাৰ শৰততেই হয়। খুবেই ভাল লাগে। শৰতে মানুহৰ মনলৈ সমন্বয় আৰু চেতনা ঘূৰাই আনে।